Hello students, আজি মই আৰু এটা গুৰুত্বপূৰ্ণ ভিডিও লৈ আহিছো। আজিৰ ভিডিওটি তোমালোকৰ আগন্তুক HSLC প্ৰেক্টিকেল এক্সামৰ ওপৰত হয়। তোমালোকৰ মাজৰ এজন ষ্টুডেণ্টে মোক ৰিকুৱেষ্ট কৰি আছিল যে HSLC প্ৰেক্টিকেল এক্সামৰ ভাইভাৰ বাবে কেনেকুৱা ধৰণৰ প্ৰস্তুতি কৰিবা বা কেনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে চাবা, কেনেকুৱা ধৰণৰ নিজকে প্ৰিপেয়াৰ কৰিবা। সো সেইভাবে মই আজি এই ভিডিওটো বনাইছো যাতে তোমালোকৰ বহুতৰে ভিতৰত যিবিলাক চলি আছে ডাউট কিছুমান আছে এই বিষয়ে আলোচনা কৰাৰ বাবে আজি ভিডিওটো বনাইছো। সো প্ৰথমতে মই ক'ব ওলাইছো যে তোমালোকৰ এইটো HSLC প্ৰেক্টিকেল এক্সামত কোনো এক্সটাৰ্নেল নাহে, যেনেকৈ হাই সেকেন্ডাৰী প্ৰেক্টিকেল এক্সামত এক্সটাৰ্নেল আহে, কিন্তু তোমালোকৰ এইটো প্ৰেক্টিকেল এক্সামত ইন্টাৰনেল অৰ্থাৎ তোমালোকৰ যিগৰাকী IT টিচাৰ তেৱে এক্সামটো ল'ব আৰু তেৱে ভাইভাও ল'ব। সো ভাইভাৰ কোৱেশ্চন তোমালোকে সো অলৰেডি IT সাবজেক্ট 9 ৰ পৰা পঢ়িছা। সো তোমালোকে যিখিনি বেসিক IT ওপৰত বা কম্পিউটাৰ ওপৰত যে বেসিক কোৱেশ্চন হেবিলাকে তোমালোকৰ খুদা হ'ব, এডভান্স লেভেলৰ কোনো কোৱেশ্চন খুদা নহয়। সো তোমালোকে 9 ৰ পৰা যিখিনি পাইছা, যেনেকৈ মই নম্বৰ 1 যদি মই ক'ব যাওঁ যে তোমালোকে কি চাব লাগিব, নম্বৰ 1 যদি তোমালোকে চাব লাগিব বেসিক কোৱেশ্চন যেনে কম্পিউটাৰ ফান্ডামেন্টালছ টু চাব লাগিব। কম্পিউটাৰ ফান্ডামেন্টালছত অৰ্থাৎ কম্পিউটাৰ বেসিক্স আৰু কম্পিউটাৰ ফান্ডামেন্টালছত মোৰ চেনেলত বহুত কিটা ভিডিও আছে, পাৰ্ট ওয়াইজ টোটাল 8 ভিডিও আছে। তারপর মই কোয়েশ্চন ওয়াইজ দিছো। সো কম্পিউটার ফান্ডামেন্টালস বুলি তোমালোকে কি চাব লাগিব যে কম্পিউটার ব্রেইন কোনটো কোৱা হয়, সাপোজ 1 মাৰ্কৰ কোয়েশ্চনে চাব লাগিব। দেন তাৰ পিছত ইনপুট ডিভাইস কেইটামানৰ নাম এইবোৰ বস্তু চাবা। আউটপুট ডিভাইসৰ বস্তু, আউটপুট ডিভাইস দুটাৰ নাম। তাৰ পিছত তোমালোকে চাব পৰা যেনেকে কম্পিউটাৰ উপাদান কি আছিলে, কম্পিউটাৰ সিস্টেমৰ উপাদান আমাৰ কি সফটওয়্যাৰ হাৰ্ডওয়্যাৰ। সো সেই সফটওয়্যাৰৰ ওপৰত চাবা যে সফটওয়্যাৰ বুলি কি বুঝায়, যিকোনো দুটা সফটওয়্যাৰৰ নাম। দেন হাৰ্ডওয়্যাৰ কনসেপ্টটো ল'বা যে হাৰ্ডওয়্যাৰ কেইটামানৰ নাম চাবা। তোমালোকে জানা কিবোৰ্ড মাউস যিবোৰ আমি টাচ কৰিব পাৰো আৰু যিবোৰ আমি ফিল কৰিব পাৰো সেইবোৰ আমাৰ হাৰ্ডওয়্যাৰ বুলি কোৱা হয় কম্পিউটাৰ সিস্টেমত। সো সেইবোৰ চাবা। নেক্সট তোমালোকে চাবা মেমৰি টু চাবা যে মেমৰি কি প্ৰকাৰৰ। মেমৰি আমি জানো দুই প্ৰকাৰৰ, প্ৰাইমাৰী মেমৰি, সেকেন্ডাৰী মেমৰি। মেমৰি ভাগকেইটা চাবা। তাৰ পিছত তোমালোকৰ এমপ্লয়েবিলিটি স্কিলৰ, যেটো এমপ্লয়েবিলিটি স্কিলৰ আইসিটি স্কিল বুলি এটা ইউনিট আছে চাবা। এমপ্লয়েবিলিটি স্কিলছ যিখন কিতাপ, সেই কিতাপখনৰ তোমালোকৰ আইসিটি স্কিলছ বুলি এটা ইউনিট আছে চাবা। ইউনিট 3 হয় এটো। সো ইউনিট 3 কিছুমান কনসেপ্ট তোমালোকে পাইছিলা, যেনেকৈ মই যিবোৰ কৈছো ইনপুট ডিভাইস আউটপুট ডিভাইস এইবোৰ তাতে আছে। তাৰ পিছত তোমালোকে আইসিটিৰ ফুল ফৰ্মটো চাবা, তাতে বায়োছৰ ফুল ফৰ্ম, তেনেকৈ ফুল ফৰ্ম বিলাক তোমালোকে চাব লাগিব। কিবোৰ্ড শৰ্টকাটবোৰ তোমালোকে চাব লাগিব। তাৰ পিছত তোমালোকে তাৰ পৰা চাবা অপাৰেটিং সিস্টেম পাবা তাতে কনসেপ্ট। অপাৰেটিং সিস্টেম দুটাৰ নাম, অপাৰেটিং সিস্টেম দুটাৰ নাম আমি কি জানো, উইন্ডোজৰ যিবিলাক আছে উইন্ডোজ 7 বা উইন্ডোজ 10 হওক বা লিনাক্স, ইউনিক্স এইবিলাক বিভিন্ন অপাৰেটিং সিস্টেমৰ নাম। মোবাইলত যদি কোৱা হয় কি হ'ব এন্ড্ৰইড, এইবোৰ আমাৰ কি অপাৰেটিং সিস্টেমৰ নাম। সো এইবোৰ চাবা অপাৰেটিং সিস্টেমৰ নাম। নেক্সট তোমালোকে কিবোৰ্ডটো চাবা, কিবোৰ্ডত কিমান প্ৰকাৰৰ কি আমি দেখিবলৈ পাওঁ সেইবোৰ আমি আইসিটি স্কুলত পাইছো অলৰেডি। সো কিবোৰ্ডত থকা কিজবোৰৰ নাম এইবোৰ চাবা ভালকে। কিবোৰ্ডত থকা কিজবোৰৰ নাম, এই কিবোৰৰ নাম চাবা, যেনেকৈ কি আছিলে পাংচুৱেশ্যন কি, নেভিগেশ্যন কি, তাৰ পিছত আমাৰ কি আছিলে কন্ট্ৰোল কি, তাৰ পিছত স্পেশাল কি, এইবোৰ আমাৰ বিভিন্ন আছিল আইসিটি স্কিলৰ। আৰু তোমালোকে ফুল ফৰ্মবোৰ চাবা, কিন্তু ফুল ফৰ্ম যেনেকৈ বেসিক টাৰ্ম যিবিলাক যেনেকৈ CPU ফুল ফৰ্মৰ ওপৰত মোৰ এটা ভিডিও আছে যে 50টা অতি গুৰুত্বপূৰ্ণ কম্পিউটাৰ টাৰ্মছৰ ফুল ফৰ্ম, সেই ভিডিওটো তোমালোকে চাব পাৰা। তোমালোকৰ যিবোৰ লাগে ক্লাছ 9 ৰ পৰা যিবোৰ বেসিক টাৰ্ম, সেই টাৰ্মবিলাকৰ ফুল ফৰ্ম তোমালোকে চাই ল'ব পাৰা তাৰ পৰা। যেনেকৈ CPU, ALU, RAM, ROM এইবিলাকৰ ফুল ফৰ্ম তোমালোকে চাবা। তাৰ পিছত RAM, ROM বা CD, DVD এইবোৰৰ ফুল ফৰ্ম। সো CD দুটা সেকেন্ডাৰী ষ্টোৰেজ ডিভাইসৰ নাম CD, DVD হ'ব আমাৰ। এইবোৰ বস্তু তোমালোকে চাবা, ফুল ফৰ্ম চাবা। কিবোৰ্ড শৰ্টকাট চাবা, নম্বৰ 3 কিবোৰ্ড শৰ্টকাট চাবা। কিবোৰ্ড শৰ্টকাট যিবিলাক আৰু তোমালোকৰ সাবজেক্ট টিচাৰ জনে ক্লাস কৰি থাকোতে নিশ্চয় বহুত কিবোৰ্ড শৰ্টকাট ইউজ কৰিছে বা দেখাইছে। সো সেই কিবোৰ্ড শৰ্টকাট তোমালোকে অলপ মনত পেলাব চেষ্টা কৰিবা যে কোনবিলাক কিবোৰ্ড শৰ্টকাট দেখাইছে।
তেনেকৈ যেনেকৈ MS Wordৰ কিছুমান কীবোৰ্ড শ্বৰ্টকাট আছে সেই কীবোৰ্ড শ্বৰ্টকাটৰ ওপৰত মোৰ দুটা ভিডিঅ' অলৰেডি আছেই MS Wordৰ গোটেইখিনি কভাৰ কৰিছোঁ আৰু 20+ প্ৰায় 30ৰ ওচৰা-ওচৰি কীবোৰ্ড শ্বৰ্টকাট মই আলোচনা কৰিছোঁ কম্পিউটাৰ ছিষ্টেমৰ কম্পিউটাৰ এটা বেছিক অপাৰেশ্যন পাৰফৰ্ম কৰাৰ কাৰণে চ' সেই তিনিটা ভিডিঅ' তোমালোকে চাব পাৰা চেনেলৰ পৰা চ' কীবোৰ্ড শ্বৰ্টকাটটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ফুল ফৰ্মটো এটা ইম্পৰ্টেণ্ট টপিক তাৰ পৰা কুৱেশ্যন আহিব পাৰে আৰু বেছিক কুৱেশ্যন যেনেকৈ 1 মাৰ্কৰ মই যে ক'লোঁ কম্পিউটাৰ ব্ৰেইন কাক কোৱা হয় কম্পিউটাৰৰ আৱিষ্কাৰ কোনে কৰিছিলে তাৰপিছত ইনপুট ডিভাইচ দুটাৰ নাম আউটপুট ডিভাইচ দুটাৰ নাম ছফ্টৱেৰ কিছু দুটা ছফ্টৱেৰৰ নাম দুটা হাৰ্ডৱেৰৰ নাম মেমৰি কেই প্ৰকাৰৰ বা ৰেমৰ ফুল ফৰ্ম এইবিলাক গোটেইখিনি আহিব কভাৰ কৰিব কীবোৰ্ডৰ কথা তাৰপিছত কম্পিউটাৰ শ্বাটডাউন কৰোঁতে কি ফ'ল্ডাৰ বনোৱাৰ শ্বৰ্টকাট চ' বিভিন্ন টপিক ইণ্টাৰনেল অৰ্থাৎ টিচাৰজনৰ মাইণ্ডত যি কুৱেশ্যন আহে এটা পটককৈ সুধি দিব পাৰে যিহেতু 9ৰ পৰা তোমালোকে পাই আছা চ' সেই 9-10ৰ গোটেই চিলেবাছটো কভাৰ কৰি তোমালোকে চাবা বা 10ৰ তোমালোকে ভকেশ্যনেল স্কিলৰ পৰাও কিছুমান কুৱেশ্যন আহি যাব পাৰে যে TOC বুলি TOC যিটো TOCৰ ফুল ফৰ্মটো কি বা TOC যদি চাইছা সেইটো ফুল ফৰ্মটো কি হ'ব টেবল অফ কণ্টেণ্টছ হ'ব তেনেকুৱা কিছুমান যেনেকৈ DBMSৰ যিটো কয় DBMSৰ ফুল ফৰ্মটো কি ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম RDBMSৰ ফুল ফৰ্মটো কি ৰিলেশ্যনেল ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম চ' এইবিলাকৰ ফুল ফৰ্মো তোমালোকে চাই ল'ব পাৰা তেনেকৈ পটককৈ সুধি দিব পাৰে ভাইভাত চ' এই ধৰণে তোমালোকে প্ৰিপেয়াৰ কৰিবা আৰু তেনেকুৱা বৰ বেছি ভয় খাব নালাগে যিটো এক্সটাৰ্নেল নাহে ইণ্টাৰনেলজনে কুৱেশ্যন সুধিব অৰ্থাৎ তোমালোকৰ ছাবজেক্ট টিচাৰজনে সুধিব কুৱেশ্যন আৰু বেছিক কুৱেশ্যনে থাকিব একো এডভান্স লেভেলৰ কুৱেশ্যন নাই চ' আশা কৰিছোঁ তোমালোকে যিখিনি তোমালোকে ভয় খাই আছা বা তোমালোকৰ ভিতৰত যিখিনি ডাউটছ আছিলে সেইখিনি ক্লিয়াৰ হৈছে আৰু মই প্ৰেক্টিকেলৰ ওপৰতো ভিডিঅ' বনাইছোঁ ভিডিঅ'খিনি ভালকৈ চাই যাবা আশা কৰিছোঁ তোমালোকৰ এক্সাম ভাল হ'ব চ' অল দ্য ভেৰি বেষ্ট ফৰ ইয়ৰ প্ৰেক্টিকেল এক্সাম মোৰ শুভেচ্ছা থাকিল আৰু তোমালোকৰ প্ৰেক্টিকেল এক্সাম কেনেকুৱা হ'ল মোক আহি পেলাই তোমালোকে যদি জনোৱা মই খুবেই ভাল পাম চ' আশা কৰিছোঁ তোমালোকৰ গোটেইখিনি কুৱেৰি ছল্ভ হৈছে চ' লগ পাম পৰৱৰ্তী ভিডিঅ'ত আৰু কিছুমান নতুন টপিক অৰ্থাৎ থিয়ৰীৰ টপিকবিলাক আমি আলোচনা কৰিম বা কুৱেশ্যন পেপাৰবিলাকো চাম বেলেগ ডিষ্ট্ৰিক্টৰ প্ৰি বৰ্ড কুৱেশ্যন পেপাৰ চ' আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ থেংক ইউ